বাঢ়নী পানীয়ে ছিঙিলে দলগাঁও ধূপগুড়ি আৰু ঢেকিয়াজুলি সংযোগী যি অসমমালাৰ পথ মুকলি পূৰ্বেই নেৰানেপেৰা বৰষুণৰ ফলত আৰু নিম্নমানৰ কাম হোৱাৰ বাবেই দলগাঁও ধূপগুড়ি আৰু ঢেকিয়াজুলি সংযোগী যি অসমমালাৰ পথ এই পথ এতিয়া ভাঙি চুৰমাল হ'ল। মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাইছোঁ। দুৰ্গা পূজাৰ আনন্দ উল্লাসৰ মাজতেই যি দলগাঁও ধূপগুড়ি আৰু ঢেকিয়াজুলি সংযোগী যি অসমমালাৰ পথ এই পথত যাতায়াত সম্পূৰ্ণৰূপে ব্যাহত হৈ পৰিছে, কিয়নো পাঁচ নৈৰ যি বাঢ়নী পানী এই বাঢ়নী পানী এতিয়া ছিঙিলে দলগাঁও ধূপগুড়ি আৰু ঢেকিয়াজুলি সংযোগী যি অসমমালাৰ পথ। আৰু এই আমি দৃশ্যাংশ দেখুৱাইছোঁ এনেধৰণে ভাঙি চুৰমাৰ হ'ল কেইবাশ কোটি টকাৰ যি অসমমালাৰ পথ, এই অসমমালাৰ পথ এনেধৰণে এতিয়া ভাঙি চুৰমাৰ হৈছে। অভিযোগ উত্থাপন হৈছে যে এই আচলতে ইয়াৰ যি নিৰ্মাণ কাৰ্য, এই নিৰ্মাণ কাৰ্যত কিছু বিসংগতি হৈছিল আৰু সেইবাবে বাঢ়নী পানী অহাৰ পিছতেই পাঁচনৈ নদীৰ যি বাঢ়নী পানী, এই বাঢ়নী পানী অহাৰ পিছতেই এনেধৰণে ধূপগুড়ি অঞ্চলত যি অসমমালাৰ পথ, এই পথ এনেধৰণে ভাঙি চুৰমাৰ হৈছে। আমি দৃশ্যাংশ দেখুৱাইছোঁ। এয়া হৈছে যি দলগাঁও আৰু ধূপগুড়ি আৰু ঢেকিয়াজুলি সংযোগী যি অসমমালাৰ পথ, আৰু এই পথছোৱা এতিয়া এনেধৰণে ভাঙি চুৰমাৰ হৈছে। আৰু এনেধৰণে দুৰ্গা পূজাৰ মাজতেই এই পথ এনেধৰণে ভাঙি চুৰমাৰ হোৱাত এতিয়া যাতায়াত ব্যৱস্থা প্ৰায় বিঘ্নিত হৈছে দলগাঁও ধূপগুড়ি আৰু ঢেকিয়াজুলি সংযোগী এই অসমমালাৰ পথত। স্থানীয় লোকসকল আছে, আমি তেওঁলোকৰ সৈতে কথা পাতিম কি হ'ল। নমস্কাৰ। মানে এইটো কামটো এনে ঠিকেই আছিল, কিন্তু আমাৰ চুঙাবতী এটা ৰাস্তা আছে মাথাবৰি আৰু চুঙাবতী আৰু চিঙিনিমাৰা, সেই সিফালে নদী ৰাস্তাটো ভাঙি মানে 50% পানী ইফালে সোমাই গ'ল। 50% পানী সোমোৱাৰ কাৰণে আমাৰ কালবাৰটো এনেকৈ হৈছে। নহ'লে যদি সেই আগত যদি সেই মাথাবৰিটো নাবান্ধে বা প্ৰটেকশ্যন নিদিয়ে, ইয়াত কালবাৰৰ 10টা দিলে ভাঙি দিব। কিন্তু গোটেই দেখোন বালিয়ে দেখা গৈছে ইয়াতে। নাই, বালিটো দেখাইছে, পানী আহিছে, ডবাই দিছে, এতিয়া আগফালে পানী সোমালে যায়। ইয়াতো মাটি দিব লাগিছে, কিন্তু বালি দিয়া হৈছে। কোনটো ক'ত? ইয়াৰ তলত একদম বালিয়ে দেখা গৈছে দেখোন। বালিটো বালিটো দিব, বালি তলত মাটি বালি, আগত নদীৰ সুতি ইয়াত আছিল, এতিয়া সেইফালে নদী গৈছে, দলংটো তাত বনালে, এতিয়া আগফালে পানীটো সোমোৱাৰ কাৰণে এনেকুৱা অৱস্থাটো হৈছে আমাৰ ইয়াত। কেতিয়া হ'ল এইটো? এইটো যোৱাকালি। যোৱাকালি অঁ 8:30-9 বজাত বজাত। কিমান কোটিৰ কাম এইটো? এইটো সেইটো মই বিশেষ ক'ব নোৱাৰোঁ। এইটোতো সেই দলগাঁওটো সেই গুপ্তেশ্বৰ দেৱাল, দলগাঁওটো গুপ্তেশ্বৰ মন্দিৰ মন্দিৰ নেকি? অঁ নিশ্চয়কৈ। কি ক'ব? এইটো আমি দেখিব পাইছোঁ ইয়াত যথেষ্ট পৰিমাণৰ মাটি ব্যৱহাৰ কৰিব লাগিছিলে, কিন্তু মাটি ব্যৱহাৰ নকৰি ধুমাধুম নদী খান্দি আনি খালী বালি দি পেলাই এটা ৰাস্তা বনাইছে। আৰু মই আহোঁতেও চাইছোঁ গোটেই ৰাস্তাত মানে এতিয়া মাটি দিব লাগিছিলে, মাটি এতিয়া সম্পূৰ্ণৰূপে বালি দিয়া হৈছে আৰু বালি দেখা গৈছে। আৰু যোনজন ইঞ্জিনিয়াৰ, এইটো কেনেকুৱা ধৰণৰ ইঞ্জিনিয়াৰ? এখন নদীৰ ওপৰত এটা সৰু কালভাৰ বহাই পেলাই এনেধৰণে ৰাস্তা মানে বনোৱা মই দেখা নাই, আৰু এই বিজ্ঞানসন্মতভাৱে ৰাস্তাটো মানে হোৱা নাই বুলি মই কৈছোঁ। বিজ্ঞানসন্মতভাৱে হোৱা নাই, এইটো এটা প্ৰধান কাৰণ। আৰু দ্বিতীয় কথা হ'ল, প্ৰায় ৰাস্তাত ঠায়ে ঠায়ে গোটেই ছিঙি গৈছে, বালিবোৰ খহি খহি যোৱাৰ কাৰণে ৰাস্তাত ছিগি গৈছে। আৰু ইয়াতো সম্পূৰ্ণৰূপে মানে ছিগি ৰাস্তাটো এতিয়া আমাৰ যাতায়াত বিহত হৈ পৰিছে। আৰু গতিকে আপোনালোকৰ নিউজৰ থ্ৰুৱেদি মই কৈছোঁ, এতিয়াও বহুত মানুহ এফালেদি অহা যোৱা কৰি থাকে, বেমাৰী মানুহবোৰো এফালে আহে যিহেতু ৰাস্তাটো অলপ সৰু হয়, গতিকে এই ৰাস্তাটোদি এতিয়া আহি থাকে। গতিকে অতি সোনকালে এই পুনৰ তেখেতসকলে মেৰামতি কৰিবলৈ ইয়াত যাতায়াতটো সুচল ব্যৱস্থা কৰি দিবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। নিশ্চয়কৈ। এনেধৰণে দলগাঁও ধূপগুড়ি আৰু ঢেকিয়াজুলি সংযোগী এয়া অসমমালাৰ পথ, আৰু অসমমালাৰ পথ এতিয়া মুকলিৰ পূৰ্বে এনেধৰণে ভাঙি চুৰমাৰ হৈছে। আৰু এই কাম আৰম্ভ হৈছিলে 2021 চনতেই, মুখ্যমন্ত্ৰী আধাৰশিলা স্থাপন কৰাৰ পিছতেই এই কাম আৰম্ভ হৈছিলে, কিন্তু বৰ্তমানলৈকে এই পথছোৱা মুকলি হোৱাই নাই আৰু এনেধৰণে এতিয়া ভাঙি চুৰমাৰ হৈছে। বাঢ়নী পানী যি পাঁচনৈ নদীৰ বাঢ়নী পানী, এই বাঢ়নী পানী এনেধৰণে ভাঙি চুৰমাৰ কৰিছে এই অসমমালাৰ যি পথ। আৰু অভিযোগ উত্থাপন হৈছে এই পথ নিৰ্মাণত বিসংগতি হৈছে, যিহেতু ইয়াতে নদীৰ ওপৰত পথ নিৰ্মাণ কৰা হৈছে, ইয়াত মাটি ব্যৱহাৰ কৰিব লাগিছিলে, কিন্তু সম্পূৰ্ণৰূপে ইয়াতে বালি ব্যৱহাৰ কৰা হৈছে। বালি ব্যৱহাৰ কৰি ইয়াতে পথ নিৰ্মাণ কৰা হৈছিল, আৰু সেইবাবে এনেধৰণে এজাক বৰষুণৰ পিছতেই যিহেতু বাঢ়নী পানী আহিল পাঁচনৈ নদীৰ, আৰু এই পাঁচনৈ নদীৰ বাঢ়নী পানী এতিয়া ছিঙিলে অসমমালাৰ পথ, আৰু এতিয়া হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে, যাতায়াত ব্যৱস্থা বিঘ্নিত হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।